নমস্কাৰ ষ্টুডিঅ'ত মই ময়ূৰীয়ে মুহূৰ্তত এটা খবৰ লৈ আহিছোঁ। এইবাৰ ৰাজ্যত লাভ জেহাদৰ ওলোটা ছবি দেখিবলৈ পোৱা গৈছে। এগৰাকী হিন্দু যুৱকে নিজৰ নাম সলনি কৰি বিবাহ পাতিছে ইছলাম যুৱতীক। কেৱল এগৰাকীয়ে নহয় তিনিগৰাকীকৈ পূৰ্বতে ইছলাম যুৱতীক নিজৰ নাম সলনি কৰি তপন ভদ্ৰ নামৰ এগৰাকী হিন্দু যুৱকে বিবাহ পতাৰ অভিযোগ উত্থাপিত হৈছে। এই মুহূৰ্তৰ সেই খবৰ জনাই আছো। ৰাজ্যত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, লাভ জেহাদৰ বিপৰীত ঘটনা দেখিবলৈ পোৱা গৈছে। তিনিগৰাকী পত্নী থকাৰ পাছতো হিন্দু যুৱকে নাম সলাই বিবাহ পাতিছে ইছলাম যুৱতীক। ভুৱা পৰিচয় প্ৰদান কৰি ইছলাম যুৱতীক বিবাহ পাশত আবদ্ধ কৰোৱাৰ অভিযোগ উত্থাপিত হৈছে তপন ভদ্ৰৰ বিৰুদ্ধে। আৰু সাইফুল ইছলাম নাম লৈ তপন ভদ্ৰই এগৰাকী ইছলাম যুৱতীক পলুৱাই নিয়াৰ অভিযোগ উত্থাপিত হৈছে। আৰু পৰৱৰ্তী সময়ত যুৱতীগৰাকীয়ে তপন ভদ্ৰ হিন্দু বুলি গম পোৱাৰ পাছত নিজ বাসগৃহলৈ উভতি আহিব বিচাৰিছিল, কিন্তু তৎসত্ত্বেও লোকজনে যুৱতীগৰাকীক আহিব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে। ইতিমধ্যে লাহৰীঘাট থানাত যুৱকজনৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে। ইয়াক সূতাত বান্ধি শাস্তি প্ৰদান কৰিছে তপন ভদ্ৰক, কিয়নো এগৰাকী ইছলাম ধৰ্মৰ যুৱকৰ নাম লৈ এগৰাকী নহয় মুঠ চাৰিগৰাকীকৈ ইছলাম যুৱতীক বিবাহ পতাৰ অভিযোগ উত্থাপিত হৈছে এইগৰাকী তপন ভদ্ৰৰ বিৰুদ্ধে। আৰু লাভ জেহাদৰ ওলোটা ছবি দেখিবলৈ পোৱা গৈছে ৰাজ্যত। ইতিমধ্যে লোকসকলে এনেদৰে খুটাত বান্ধি শাস্তি প্ৰদান কৰা পৰিলক্ষিত হৈছে। তাৰ পাছতো হিন্দু যুৱকে নাম সলাই পুনৰ পলুৱাই লৈ গৈছে এগৰাকী ইছলাম যুৱতীক। ভুৱা পৰিচয় প্ৰদান কৰি ইছলাম যুৱতীক বিবাহ পাশত আবদ্ধ কৰোৱাইছে এগৰাকী লাহৰী ঘাটৰ লোকে। সাইফুল ইছলাম নামেৰে তপন ভদ্ৰ নামৰ যুৱকজনে পলুৱাই লৈ গৈছে ইছলাম যুৱতীক। আৰু হিন্দু যুৱক বুলি গম পোৱাৰ পাছত নিজ বাসগৃহলৈ আহিব বিচাৰিছিল যুৱতীগৰাকী, কিন্তু যুৱতীগৰাকী ঘৰলৈ আহিব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে তপন ভদ্ৰৰ বিৰুদ্ধে। আৰু এনেদৰে লোকসকলে শাস্তি বিহা দেখিবলৈ পোৱা গৈছে। ঘটনাস্থলীত আৰক্ষী লোক উপস্থিত হৈছে, খুটাত বান্ধি শাস্তি প্ৰদান কৰিছে তপন ভদ্ৰক, কিয়নো তিনিগৰাকীকৈ পত্নী থকাৰ পাছতো নিজৰ নাম সলনি কৰি পুনৰ এগৰাকী ইছলাম যুৱতীক পলুৱাই নিয়াৰ অভিযোগ উত্থাপিত হৈছে। জানিব পৰা মতে পূৰ্বতে যি তিনিগৰাকী পত্নীক বিবাহ পাশত বিবাহ কৰাইছিল এইগৰাকী তপন ভদ্ৰই পূৰ্বতেও নিজৰ নাম সলনি কৰি তিনিগৰাকীকৈ ইছলাম যুৱতীক বিয়া পাতি থৈছে এইগৰাকী তপন ভদ্ৰই। আৰু পুনৰবাৰ এবাৰ নিজৰ নাম সলনি কৰি সাইফুল ইছলাম নাম লৈ ভুৱা পৰিচয়ৰে এগৰাকী ইছলাম যুৱতীক পলুৱাই নিছিল। আৰু তাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে। সমগ্ৰ ঘটনা গম পোৱাৰ পাছত যুৱতীগৰাকীয়ে নিজ বাসগৃহলৈ উভতি আহিব বিচাৰিছিল, কিন্তু এইগৰাকী তপন ভদ্ৰই যুৱতীগৰাকীক নিজ ঘৰলৈ যাবলৈ নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে। ইয়াৰ পিছতেই তপন ভদ্ৰৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল কৰা হৈছে। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিছে ইতিমধ্যে তপন ভদ্ৰক। আৰু এই সন্দৰ্ভত আমাৰ হাতত মন্তব্য আছে, সেই মন্তব্য আগবঢ়াইছো। নং নম্বৰ ফোন মাৰিছে, ফোন আমাৰ কৈছে আঠ ন মাস পিছত সাইফুল ইছলাম কৈ ফোন আমাৰ লগে নাম কৈছে। সাইফুল ইছলাম বুলি কৈছে, তাৰ নাম কি? তপন, তপন ভদ্ৰাই কৰিছেজনী কোৰ ঘৰত সেইকেইজনী কত থাকে? ঘৰত কেনেকে আহিছা? ঘৰত আহিছা আমাৰ আইভাৰ দানা ঘৰ, আমি টিকমাৰি আহিছো। পলাই আহিছা? কেইটা বজাত আহি পাইছা? আহিছি বাৰটা একটা সময়ত। এতিয়া এই শিৱ এই কেনেকে আহিছে? তপন কেনেকে আহিছে? তপন আমি আই হৈছি জানিলে আমাৰ পাছে পাছে আহিছে। তোমাক নিব আহিছে? হা? তোমাক নিব আহিছে? আমাৰ নিব আহিছে। পৰে আমি কৈছোঁ যেন এই কিবা চুধুৰণ কৰোঁ লাগে কৰোঁ লাগে নহয় তোমাৰ নন গাই দিবি বাঙালী। এতিয়া হিন্দু এনে তোমালোকৰ গাঁৱৰ ৰাইজে ধৰিছে? আমাৰ ৰাইজে ধৰিছে। এতিয়া এই হেৰি এই তাৰ ঘৰ কতে নাই? তাৰ ঘৰত এই বৰালি। কোন বৰালি? বুঢ়াগাঁও? বুঢ়াগাঁও বৰালি। এটা হিন্দু ল'ৰা, হিন্দু ল'ৰা আমাৰ এই কছাৰীবুৰি গাঁও আমাৰ, তাৰমানে এই হিন্দু ল'ৰাটো মানে ছোৱালীক মানে ফুচলাই ফুচলাই মানে তাৰমানে লৈ গৈছিল মৰিগাঁও। এই নমাহ আত্মা ধৰি মানে ৰাখিছিল আবদ্ধ কৰি।
রাখি পেলাই মানে ছোৱালীটো আজি মানে যেনে তেনে মানে তাৰ পৰা মানে পলাই গুচি আহিল। লৰাটোৰ কি নাম আছিল? লৰাটোৰ নাম আছিল তপন ভদ্ৰ, বাপেকৰ নামটো কিবা আছিল মনত নাই ভালকে, তৰুণী ভদ্ৰ। ঘৰটো হল আপোনাৰ বুঢ়াগাঁও পাচালি নাকি বুলি কয় সুতিৰ পাৰ, সেইটো চাইডৰ। আৰু এনে ছোৱালীজনীক কি কিবা কৈ কি কৈ পেলাই নিছিলে? ছোৱালীটোক মানে ভাল পায় বুলি ক'লে লৈ গৈছিল মান সাইফুল ইছলাম বুলি মানে মানে খোচলাই লৈ গ'ল। এতিয়া তাৰমানে ছোৱালীটো তাত যাই পেলাই মানে গম পালে মানে ল'ৰাটো হিন্দু আৰু। এতিয়া তাৰমানে ছোৱালীটো মানে যেনে তেনে পলাই ইয়াত আহিল, আৰু পিছে পিছে মানে ল'ৰাটো আহিল, আৰু পিছত মানে ছোৱালীটো মানে অলপ চিকৰ পাকৰ কৰিলে। এই আমি চুবুৰীৰ মানুহ মানুহ আৰু মানে গৈ পেলাই চালোঁ মানে এনেকুৱা অৱস্থা আৰু। পিছত ল'ৰাটোক মানে সুধিলোঁ, পিছত ল'ৰাটো ডাইৰেক্ট মানে আমাক ট্ৰিটমেণ্ট দিলে মানে হিন্দু বুলি, তপন ভদ্ৰ বুলি। ল'ৰাটো নিজে স্বীকাৰ কৰিছে? হ্যাঁ, নিজে স্বীকাৰ কৰিছে। আৰু বুঢ়াৰ আইডিটো চালোঁ তাৰ, হিন্দু বুলি। এতিয়া তাৰমানে আমি আৰক্ষীক মাতিলোঁ, আৰক্ষীক মাতি পেলাই তাক মানে চন্দাই দিলোঁ। এতিয়া মানে চাওঁ আৰু কি কি কৰে। আৰু আপোনালোকে মন্তব্য শুনিলে, এগৰাকী হিন্দু লোকে নিজৰ পৰিচয় সলনি কৰি ইছলাম যুৱতীক, এগৰাকী নহয় মুঠ চাৰিগৰাকীকৈ ইছলাম যুৱতীক বিবাহ পাশত আবদ্ধ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছত এনেদৰে লোকজনক খুটাত বান্ধি লোকসকলে শাস্তি বিহা পৰিলক্ষিত হৈছে। পৰৱৰ্তী সময়ত আৰক্ষীক এই সন্দৰ্ভত অভিযোগ দাখিল কৰা হৈছিল আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ইতিমধ্যে আটক কৰিছে এগৰাকী তপন ভদ্ৰক। ৰাজ্যত পুনৰ লাভ জেহাদৰ ওলোটা ছবি দেখিবলৈ পোৱা গৈছে। হিন্দু যুৱকে মুছলমান যুৱক বুলি ভুৱা পৰিচয় দি বিবাহ পাশত আবদ্ধ কৰাইছে যুৱতীক। এই ঘটনা সংঘটিত হৈছে লাহৰীঘাটত। ভুক্তভোগীৰ অভিযোগ অনুসৰি প্ৰায় আঠমাহ পূৰ্বে লাহৰীঘাট থানাৰ অন্তৰ্গত কছাৰীবৰ এগৰাকী মুছলমান সম্প্ৰদায়ৰ যুৱতীক ভুৰাগাঁও থানাৰ অন্তৰ্গত সুতিৰপাৰ গাঁৱৰ তপন ভদ্ৰ নামৰ যুৱকজনে নিজৰ নাম সলনি কৰি, অৰ্থাৎ নিজৰ নাম সাইফুল ইছলাম বুলি ভুৱা পৰিচয় প্ৰদান কৰি যুৱতীগৰাকীক পলুৱাই নি বিয়া পতাৰ অভিযোগ উত্থাপিত হৈছে। আৰু পৰৱৰ্তী সময়ত সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছত যুৱতীগৰাকীয়ে নিজ বাসগৃহলৈ উভতি আহিব বিচাৰিছিল, কিন্তু এগৰাকী তপন ভদ্ৰ যুৱতীগৰাকীক আহিব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে। কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপিত হৈছে এইগৰাকী তপন ভদ্ৰৰ বিৰুদ্ধে। আৰু বৰ্তমান আৰক্ষীয়ে ইতিমধ্যে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। আৰু সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে, লাভ জেহাদৰ বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে। আৰক্ষীয়ে ইতিমধ্যে তপন ভদ্ৰক আটক কৰিছে, সোধা পোছা অব্যাহত ৰাখিছে, কিয়নো মুঠ চাৰিগৰাকীকৈ ইছলাম যুৱতীক বিবাহ পাশত আবদ্ধ কৰাইছিল এগৰাকী তপন ভদ্ৰই। নিজৰ নাম সলনি কৰি বাৰে বাৰে ইছলাম যুৱতীক টাৰ্গেট কৰি লৈছিল এগৰাকী তপন ভদ্ৰই। আৰু বৰ্তমান আৰক্ষীয়ে ইতিমধ্যেই তপন ভদ্ৰক আটক কৰি সোধা পোছা অব্যাহত। আৰু আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে, এনেদৰে খুটাত বান্ধি শাস্তি প্ৰদান কৰিছে লোকজনক। আৰু ৰাজ্যত লাভ জেহাদৰ বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে। নিজৰ নাম, নিজৰ ভুৱা পৰিচয় অৰ্থাৎ ইছলাম যুৱক বুলি পৰিচয় প্ৰদান কৰি মুঠ চাৰিগৰাকীকৈ যুৱতীক বিয়া কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। বিবাহ পাশত আবদ্ধ কৰাইছিল এইগৰাকী তপন ভদ্ৰ নামৰ লোকজনে। পৰৱৰ্তী সময়ত সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছত এনেদৰে খুটাত বান্ধি শাস্তি বিহা হৈছে এগৰাকী তপন ভদ্ৰ। লাভ জেহাদৰ বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে ৰাজ্যত। হাতত তপন ভদ্ৰৰ মন্তব্য আছে, সেই মন্তব্য আগবঢ়াইছো। কোনটো? এটা হিন্দু ল'ৰা, হিন্দু ল'ৰা আমাৰ এই কছাৰীবুৰি গাঁও আমাৰ। তাৰমানে এই হিন্দু ল'ৰাটো মানে ছোৱালীক মানে ফুচলাই ফুচলাই মানে তাৰমানে লৈ গৈছিল মৰিগাঁও। আপোনালোকে মন্তব্য শুনিছে, ইতিমধ্যে যিহেতু আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে, ঘটনাস্থলত আৰক্ষীৰ লোক উপস্থিত হৈছে, এনেদৰে স্থানীয় লোকসকলে আৰক্ষীক খবৰ দিয়াৰ খবৰ দিছিল। আৰু পৰৱৰ্তী সময়ত এজাহাৰৰ ভিত্তিত পৰিয়ালৰ লোকে যিহেতু এজাহাৰ দাখিল কৰিছিল লাহৰীঘাট আৰক্ষী থানাত, আৰু এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে ঘটনাস্থলত উপস্থিত হৈ তপন ভদ্ৰক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে।